নমস্কাৰ আশিক টেকনোলজি ইউটিউব চেনেললৈ মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আকৌ জুলাই মাহত নিবনুৱাসকলৰ বাবে 26,000 পদৰ লিখিত পৰীক্ষা আজি এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হয়দহকল জুন মাহত পুনৰ হাজাৰ হাজাৰ নিবনুৱাক নিযুক্তি দিব ৰাজ্য চৰকাৰে জুন মাহৰ 7-8 তাৰিখে ৰাজ্যত পুনৰ নিযুক্তি লাভ কৰিব নিবনুৱা যুৱক যুৱতীয়ে প্ৰায় 8,000 পদত নিযুক্তি দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জুলাই মাহৰ শেষৰ ভাগত পুনৰ অনুষ্ঠিত কৰা হ'ব 26,000 পদৰ বাবে লিখিত পৰীক্ষা বিভিন্ন বিভাগত পুনৰ 26,000 নিযুক্তিৰ ঘোষণা মুখ্যমন্ত্ৰীৰ এইদৰে বৃহৎ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ NEET-ৰ পৰীক্ষা সময়মতে অনুষ্ঠিত কৰা হ'ব উচ্চতম ন্যায়ালয়ে জাৰি কৰিছে নিৰ্দেশ হয়দহসকল NEET-ৰ পৰীক্ষা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে গুৰুত্বপূৰ্ণ ৰায়দান কোনো কাৰণতে স্থগিত কৰা নহয় NEET-ৰ পৰীক্ষা পূৰ্ব নিৰ্ধাৰিত সময়সূচীমতেই অনুষ্ঠিত কৰা হ'ব পৰীক্ষা আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰী আৱাস যোজনা আৰু ঋণ ৰেহাইৰ চেক প্ৰদান আনন্দিত হৈছে 3,000 হিতাধিকাৰী দুটাকৈ ভাল খবৰে আনন্দিত কৰি তুলিলে ছয়গাঁওবাসীৰ ৰাইজক মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ চেক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ চেক 3,000 হিতাধিকাৰীয়ে লাভ কৰিব মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাইৰ চেক লগতে 1,070টা পৰিয়ালে লাভ কৰিলে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অনুমোদন পত্ৰ ছয়গাঁৱৰ ৰাইজৰ মুখত বিৰিঙিৰ হাঁহি ঋণ ৰেহাইৰ চেক আৰু ঘৰৰ অনুমোদন পত্ৰ বিতৰণ কৰিলে বিধায়ক ৰেকিবুদ্দিন আহমেদে শতাধিক জনতাৰ উপস্থিতিত প্ৰদান কৰা হয় চেক আৰু অনুমোদন পত্ৰ